সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো। Hello guys, welcome back to my channel. যেহেতুকে আজি মাঘ বিহু সেইকাৰণে মই ভাবিছো এটা সৰুকে এটা ড্ৰয়িং মই আপোনালোকক শিকাও কেনেদৰে মাঘ বিহুৰ ওপৰত এটা সিন কেনেকৈ আমি বনাব পাৰো। এইটো ভিডিও সৰু লৰা ছোৱালীৰ কাৰণে হয়, যদি আপুনি ডাঙৰ হৈছে তেনেহলে ভিডিওটো চাব পাৰে, একো টেনচন নাই। বঢ়িয়াকে ভিডিওটো আপোনালোকে চাওক আৰু এটা সৰু কথা মানে ৰিকুৱেষ্ট বুলি ধৰি লওক, যদি চেনেলটো প্ৰথমবাৰ আহিছে তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ বন্ধুৰ লগতে শ্বেয়াৰ কৰি দিব আৰু বিহু বুলি। তো পলম নকৰি বলক ভিডিওটো আমি আৰম্ভ কৰো। মাঘ বিহু বুলি ক'লে আমাৰ মনত প্ৰায় দুটা বস্তু আহে। এটা হৈছে উৰুকা, য'ত আমি ভেলাঘৰ বা মেজিত আমি জুই জ্বলাওঁ, আৰু 2 নম্বৰতে আহে পিঠা পনা তেনেকৈ আঁকিবলৈ একো নাই। তো মই ভাবিছোঁ ইয়াতে এটা মেজি সৰুকৈ বনাম, মানে চাইডৰ পিনে 2জনমান মানুহ আছে, ফেমিলি এটা আছে আৰু এটা বাচ্চা আছে, বাচ্চাটো বহুত এনজয় কৰি আছে। তো তেনেকৈ এটা মই সৰুকৈ এটা বনাবলৈ ট্ৰাই কৰিম। তো আপোনালোকৰ মনত কেনেকুৱা কি ভাৱ আহে, কেনেকৈ আপোনালোকে ভোগালী বিহু কেনেদৰে উদযাপন কৰে, মোক কমেণ্ট ছেকশ্যনত গৈ পিনে আপোনালোকে ধুনীয়াকৈ ক'ব পাৰে। তো ইয়াতে যি বাচ্চাটো আছে একদম মই সহজকৈ আঁকিছোঁ, তাতে সকলোৱে এই ড্ৰয়িংটো বনাব পাৰে, হয় সৰু ল'ৰা ছোৱালী হওক বা ডাঙৰ সকলোৱে যাতে ড্ৰয়িংটো কৰিব পাৰে তেনেকৈ মই ভিডিঅ'টো বনাইছোঁ। তো প্ৰথম আমাৰ যোনটো বাচ্চা আছে সেইটো ৰেডি হৈ গৈছে, তাৰপিছত আমি বনাম মাকজনীক। যিহেতুকে মাঘ বিহু হয় সেইকাৰণে মই ইয়াতে ধুনীয়াকৈ চাদৰ মেখেলা এযোৰ মই পিন্ধাম ইয়াতে। মাঘ বিহু বুলি ক'লে মানে আমাৰ মনত এটা বহুত ফূৰ্তি জাগিছিলে যেতিয়া আমি সৰু আছিলোঁ। এতিয়া তেনেকৈ নাই বাৰু, আগৰ নিচিনা ফূৰ্তি তামাচা এতিয়া কৰা নহয়, কিন্তু আগতে আমি যেতিয়া সৰু আছিলোঁ তেতিয়া বহুত ফূৰ্তি কৰিছিলোঁ। এসপ্তাহমান আগৰ পৰাই আমি মেজি বনাবলৈ ট্ৰাই কৰিছিলোঁ, পথাৰলৈ গৈছিলোঁ, তাৰ পৰা খেৰ আমি আনিছিলোঁ, তেনেকৈ আমি ভেলাঘৰ বনাইছিলোঁ, বহুত ফূৰ্তি কৰিছিলোঁ। আৰু ভেলাঘৰৰ ৰাতি আমি কেম্পিং যিখিনি আজিকালি কয় আৰু তম্বু বুলি আমি অসমীয়া ভাষাত কওঁ, তম্বু বনাই পিনে আমি তাত খানা খাইছিলোঁ। মানে সৰু থাকোঁতে বহুত ফূৰ্তি কৰিছিলোঁ। এতিয়া আৰু তেনেকুৱা ফূৰ্তি কৰা নহয়, ডাঙৰ হ'লোঁ ন অকণমান, আৰু তেনেহ'লে গুৱাহাটীতো তেনেদৰে একো নায়েই পথাৰ চথাৰ, সেইবোৰ বাদ দিলোঁ। আমাৰ যি 2টা কেৰেক্টাৰ আছিলে সেই 2টা আমাৰ কমপ্লিট হ'ল। লাষ্টত এতিয়া আমি বনাম দেউতাকজনক। তো যিহেতুকে মাঘ বিহু সেইকাৰণে মই ভাবিছোঁ অকণমান পৰম্পৰা হিচাপে ধুতি আৰু গেঞ্জি মই তেনেকুৱা টাইপ বনাম। তো ইয়াৰ কাৰণে আৰু মানে এনেকুৱা টাইপ অকণমান বনাবলৈ ট্ৰাই কৰিম। ঠাণ্ডাৰ দিন সকলোৱে আৰু এতিয়া চুৱেটাৰ টুৱেটাৰ পিন্ধি থাকে, কিন্তু ড্ৰয়িঙৰ কাৰণে মই ইয়াতে অকণমান অসমীয়া সাজ পোছাকযোৰ ইয়াতে বনাবলৈ ট্ৰাই কৰিছোঁ। আৰু যদি আপোনালোকে মোৰ ভিডিঅ' এতিয়ালৈকে চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ বন্ধুৰ লগতো অকণমান শ্বেয়াৰ কৰি দিব, বিহু বুলি ন অকণমান ছাপোৰ্ট কৰি দিয়ক আৰু। তো ইয়াতে যি হৈছিলে আমাৰ মাক হ'ল, দেউতাক হ'ল আৰু পুতেকজনো আমাৰ ৰেডি হৈ গৈছে, আৰু শেষত সকলোতকৈ যোনটো মেইন বস্তু সেইটো আমি আঁকিম। আমি এতিয়া মেজিটো আঁকিম। মেজি যিহেতুকে আমি খেৰৰ হয় সেইকাৰণে মই এইবিলাক এনেকৈ সৰু সৰু লাইনেৰে এনেকুৱা টাইপ কৰিছোঁ, আপোনালোকে দেখিব পাৰে। আৰু ওপৰৰ পিনে এটা বাঁহ এডাল দিছোঁ, তলৰ পিনেও এনেকুৱা অকণমান লাইন এইবিলাক মই টানি দিছোঁ, যাতে অকণমান খেৰ বুলি অকণমান গম পায়, আৰু মাজতো অকণমান দি দিম মই এনেকুৱা লাইন। তাৰপিছত আমি ইয়াতে অকণমান জুই বনাম, জুইৰ কাৰণেও অকণমান তেৰামেৰা অকণমান লাইন ইয়াতে আমি বনাই দিম। তো এনেদৰে আপোনালোকে বনাব পাৰে আৰু ধুনীয়াকৈ কালাৰ কৰিব পাৰে। আপুনি ইয়াত আপোনাৰ ইচ্ছামতে যিকোনো কালাৰ কৰিব পাৰে, ক্ৰেয়ন কালাৰ কৰিব পাৰে, স্কেচ পেন কৰিব পাৰে, অইল পেষ্টেল, ৱাটাৰ কালাৰ, আপোনালোকে যি মন যায় তাকে কৰিব পাৰে। তো এনেদৰে আপোনালোকে মাঘ বিহুত এটা ধুনীয়াকৈ ড্ৰয়িং এটা আপোনালোকে বনাব পাৰে। তো আজিৰ ভিডিঅ'টোত এইখিনি আছিলে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনাৰ বন্ধুৰ সৈতেও শ্বেয়াৰ কৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ। ষ্টে টিউন ফৰ মাই নেক্সট ভিডিঅ'।